নমস্কাৰ বন্ধুবৰ্গ, মই আপোনালোকক জবিন এছাম ইউটিউব চেনেলটোলৈকে স্বাগতম জনাইছোঁ। মই আজি এই ভিডিঅ'টোত আপোনালোকক গোলেশ্বৰ কলেজত বিভিন্ন বিষয়ত খালী হোৱা সৰ্বমুঠ 9টা এছিষ্টেণ্ট প্ৰফেচাৰৰ পোষ্টৰ বিষয়ে আপোনালোকক অৱগত কৰিম। বন্ধুবৰ্গ, ভিডিঅ'টোৰ আগলৈকে যোৱাৰ আগত আহক আমি পোনপ্ৰথমতে ভিডিঅ'টো আৰম্ভ কৰি লওঁ। বন্ধুবৰ্গ, ভিডিঅ'টোৰ টাইটেল চাই আপোনালোকে গম পাইছে যে আজি আমি গোলেশ্বৰ কলেজৰ বিভিন্ন বিষয়ত খালী হৈ থকা সৰ্বমুঠ 9টা এছিষ্টেণ্ট প্ৰফেচাৰৰ পোষ্টৰ বিষয়ে আৰু তাত কেনেদৰে আবেদন কৰিব লাগিব তাৰ বিষয়ে আপোনালোকক অৱগত কৰিম। বন্ধুবৰ্গ, গোলেশ্বৰ কলেজৰ পোষ্টসমূহত এপ্লাই কৰাৰ লাষ্ট ডেট হৈছে এইটো বছৰৰ জুলাই মাহৰ 25 তাৰিখ। এই পোষ্টসমূহত যদি আপোনালোকে এপ্লাই কৰিব বিচাৰে তেন্তে এছাম গেজেট পাৰ্ট 9 ষ্টেণ্ডাৰ্ড ফৰ্মখন ফিল আপ কৰি আপোনালোকে গোলেশ্বৰ কলেজত নিজে গৈ জমা দিব পাৰিব, অন্যথা গোলেশ্বৰ কলেজৰ ঠিকনাত ডাকযোগে পঠিয়াব পাৰিব। বন্ধুবৰ্গ, এইখিনিতে আপোনালোকে এই কথাটো জনা দৰকাৰ যে এই পোষ্টসমূহত যি নিযুক্তি হ'ব সেই নিযুক্তি সম্পূৰ্ণ ঠিকাভিত্তিক হ'ব। এতিয়া আহক আমি কোন বিষয়ত কিমানটা পোষ্ট আছে সেই বিষয়ে অলপ চাই লওঁ। ইয়াত সৰ্বমুঠ 9টা পোষ্ট আছে, য'ত বুটানী বিষয়ত এটা পদ খালী আছে, কেমেষ্ট্ৰি বিষয়ত এটা পদ খালী আছে, মেথামেটিক্স বিষয়ত এটা পদ খালী আছে, ফিজিক্সত এটা পদ খালী আছে, জিঅ'লজিত দুটা পদ খালী আছে, অসমীয়াত এটা পদ খালী আছে, ইডুকেশ্যনত এটা পদ খালী আছে, হিষ্ট্ৰীত এটা পদ খালী আছে। বন্ধুবৰ্গ, ইয়াত দৰমহা কিমান দিব সেইটোৰ বিষয়ে সঠিকভাৱে জনোৱা নাই, যদিও তেওঁলোকে জনাইছে যে যি দৰমহা দিব সেই দৰমহা খুব উৎকৃষ্টমানৰ হ'ব। এতিয়া আহক আমি শিক্ষাগত অৰ্হতা কিমানৰ দৰকাৰ সেইটো চাই লওঁ। প্ৰথমতে দিয়াইছে যে আবেদনকাৰীজনৰ একাডেমিক কেৰিয়াৰ খুব ভাল হ'ব লাগিব, আৰু দ্বিতীয়তে দিয়াই আছে আবেদনকাৰীৰ পোষ্ট গ্ৰেজুৱেট মানে এম এ লেভেলত UGC নৰ্মছ থাকিব লাগিব, অৰ্থাৎ মিনিমাম 55% থাকিব লাগিব, আৰু যাৰ নেট স্লেট বা PhD আছে তেওঁলোকক অগ্ৰাধিকাৰ দিব বুলি ইয়াত উল্লেখ কৰিছে। বন্ধুবৰ্গ, এতিয়া আপোনালোকে আবেদন কিদৰে কৰিব? যদিহে আপোনালোকে এই পদসমূহত আবেদন কৰিব বিচাৰে তেন্তে প্ৰিন্সিপাল গোলেশ্বৰ কলেজৰ নামত 200 টকাৰ বেংক ড্ৰাফ্ট কাটিব লাগিব। এতিয়া আহক আমি কেইটামান মনত ৰাখিবলগীয়া দিনৰ কথা অলপ চাই লওঁ। ইয়াত আপোনালোকৰ এপ্লিকেশ্যন জমা দিয়াৰ লাষ্ট ডেট হৈছে 25 তাৰিখ, ইণ্টাৰভিউৰ লাষ্ট ডেট হৈছে 27 তাৰিখ, এপইণ্টমেণ্ট লেটাৰ দিয়াৰ লাষ্ট ডেট হৈছে 30 তাৰিখ, আৰু জইনিং কৰাৰ ডেট হৈছে 5 তাৰিখ। বন্ধুবৰ্গ, ইয়াৰ উপৰিও যদি আপোনালোকে অধিক জানিব বিচাৰে তেতিয়াহ'লে আপোনালোকে ইয়াত থকা ক্লিক হিয়াৰত ক্লিক কৰিব, তেতিয়াহ'লে গোলেশ্বৰ কলেজৰ যিটো অফিচিয়েল ন'টিফিকেশ্যন আছে আপোনালোকে সেই ন'টিফিকেশ্যনলৈকে ৰিডাইৰেক্ট হ'ব। বন্ধুবৰ্গ, আজিৰ ভিডিঅ'টোত ইমানলৈকে আছিল। আপোনালোকৰ যদি কিবা সুধিব লগা আছে তেতিয়াহ'লে কমেণ্ট বক্সত গৈ আপোনালোকে সুধিব পাৰে, আৰু যদিহে আপোনালোকে এই চেনেলটোত আজি প্ৰথমবাৰলৈকে আহিছে তেতিয়াহ'লে অনুগ্ৰহ কৰি আপোনালোকে এই চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু আপোনালোকে এই ভিডিঅ'টো আপোনালোকৰ বন্ধুসকলৰ লগত শ্বেয়াৰ কৰিব আৰু লাইক আৰু